ইণ্ডিয়া মেগা ট্ৰেড শ্ব' খানাপাৰাত অনুষ্ঠিত হৈছে আৰু তাতে কুকিং কম্পিটিশ্যন হৈছে। ময়ো তাতে জইন কৰিবলৈ গ'লোঁ। এয়া জাজে প্ৰশ্ন ধৰি আছে। মোৰ যোৱাত অকণমান দেৰিয়ে হ'ল, তথাপিতো সুন্দৰকৈ সজাই মই ৰেডি হ'লোঁ। অকণমান আপোনালোকৰ ওচৰত শ্বেয়াৰ কৰিলোঁ। জাজে প্ৰশ্ন ৰাউণ্ড আৰম্ভ হৈয়ে গ'ল অলৰেডি। অকণমান শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। আৰু এয়া মই ৰাজমাহ বনাই নিছিলোঁ ৰুটিৰ লগত, এখন মোৰ থালি, আৰু আনখন লৈছিলোঁ এয়া পাৰ মাংস হেৰি দি কলডিল দি পেলাই পাৰ মাংস বনাই লৈ গৈছিলোঁ। একদম কনফিডেণ্টলি আপোনালোকে এনচাৰবিলাক দিব। খুব সেইফালে সুধি আছে, মই শুনিছোঁ খাৰত হালধি দিব লাগে নে নালাগে, নে দিয়ে নে নিদিয়ে। বৰ ধুনীয়াকৈ সজাইছে। এইবিলাক কম্পিটিশ্যনত আচলতে পুৰস্কাৰটো জৰুৰী নহয়, কিন্তু বহুত কথা শিকিব পোৱা যায়। সেইকাৰণে আচলতে মই জইন কৰিবলৈ যাওঁ। বহুত ভাল লাগিছে, ইমান ধুনীয়া ধুনীয়া বস্তুবিলাক। চাওকচোন, আপোনালোকে দেখিলেই অনুভৱ কৰিব পাৰিব। কম্পিটিশ্যন হৈ গ'ল আৰু এয়া জাজসকলে নম্বৰ দি আছে, ফাৰ্ষ্ট ছেকেণ্ড কোন হ'ব। আৰু ইফালে মিটিংখন আৰম্ভ হৈছে আৰু তাতে জাজসকলক প্ৰথমতে অভ্যৰ্থনা জনাই লৈছে। এখনি ফুলাম গামোচাৰ লগতে এটি ফুলাম জাপেৰে সকলোলৈকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনালোকে সুন্দৰ, একদম যিমান পাৰে সিমান জোৰকৈ এটা হাত চাপৰি দিলে ভাল লাগিব। ধন্যবাদ ধন্যবাদ। আৰু আমাৰ সকলোৰে মৰমৰে চব লৈ যাব বোলে, গতিকে ইমানখিনি মৰম পোৱাটো সঁচাকৈ ভাগ্যৰ কথা। গতিকে আপোনালোকে সকলোৱে যেনেকৈ ইমান সহায় সহযোগিতা আগবঢ়াইছে, এয়া ইণ্ডিয়া মেগা ট্ৰেড শ্ব'ৰ প্ৰথমটি শ্ব' হয়। ইয়াৰ পিছতো যিমানখিনি অনুষ্ঠান আয়োজিত হৈ থাকে বা অহা বছৰলৈ, আগন্তুক বছৰলৈকো দিনৰ পৰা একেবাৰে সন্ধিয়া পালেহি নহয়, সেয়েহে সকলোকে জনাইছোঁ শুভ সন্ধিয়া। খুব ভাল লাগিল নিশ্চয়, সকলোৱে এনজয় কৰিলে, ফূৰ্তি কৰিলে। আৰু আমি যেতিয়া প্ৰতিযোগিতা আৰম্ভ হৈছিল তেতিয়াই কৈছিলোঁ, আপোনালোকে যে আহিল ঘৰৰ পৰা ইমান কষ্ট কৰি ৰান্ধি বাঢ়ি দৌৰা দৌৰিকৈ ইয়াত আহি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে, সেয়াই প্ৰথম সফলতা। আপোনালোক অলৰেডি উইনাৰ হ'লেই। নিজৰ কাৰণে এটা হাত চাপৰি দি লওক। নিজৰ কাৰণে হাত চাপৰিটো সদায় বেছি ডাঙৰকৈ বজাব লাগে। সকলোৱে বিজয়ী। অকণমান 19-20ৰ কাৰণে কিবা কিবি হৈছে পুৰস্কাৰটো, ঠিক আছে। তথাপিও আমি ঘোষণা কৰিবলৈ আগবাঢ়িছোঁ। আগে তেখেতসকলৰ পৰা 3টা বিশেষ পুৰস্কাৰ আছিলে, যিটো জাজেছ স্পেচিয়েল চইচ, সেইটো আগে ঘোষণা কৰি লওঁ নহয়, তাৰপিছত ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কেইটা কৰিম, হ'ব। আমাৰ জাজেছ স্পেচিয়েল চইচ কেটেগৰী 3টা পুৰস্কাৰ দিবলৈ আমাৰ অৰ্গেনাইজাৰে আমাক বাছি দিছিলে। 3টা আমি এই মুহূৰ্তত ঘোষণা কৰিবলৈ লৈছোঁ। কণ্টেষ্টেণ্ট নম্বৰ 13 হ'ব, আহক আপুনি। আৰু লগতে কণ্টেষ্টেণ্ট নম্বৰ 24 গৰাকী গুচি গ'ল নেকি আকৌ? নাই যোৱা। বাইদেৱে বৰ ধুনীয়াকৈ সাজি কাচি আহিছে, আহক। প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন হৈ গ'ল। এয়া আমাকো এখন চাৰ্টিফিকেট দিলে আৰু আমি ল'লোঁ আৰু সকলোৱে একেলগে গ্ৰুপ ফটো উঠিলোঁ। ভিডিঅ'টো ইমানতে সামৰিলোঁ।